নমস্কাৰ ফ্ৰেণ্ডছ সকল, এমবি আসাম ইউটিউব চেনেলটিলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। এই ভিডিঅ'টোৰ মাধ্যমেৰে মই লৈ আহিছোঁ আসাম পুলিচ SI প্ৰিভিয়াছ ইয়েৰ কোৱেশ্যন পেপাৰৰ প্ৰশ্নসমূহ। এইবাৰ পৰীক্ষাৰ কাৰণেও ইম্পৰ্টেণ্ট হয় প্ৰশ্নকেইটা সম্পূৰ্ণকৈ জানিবলৈ ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। আৰু যিসকলে মোৰ চেনেলত নতুনকৈ আহিছে, প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব মই দিয়া সকলো ধৰণৰ আপডেট পাই থাকিবলৈ। আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি প্ৰথম প্ৰশ্ন, ডেভিড হেৰ আৰু আলেকজেণ্ডাৰ ডাফৰ সহযোগত নিম্নলিখিত কোনে কলকাতাত হিন্দু বিশ্ববিদ্যালয় স্থাপন কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, ৰাজা ৰামমোহন ৰয়ে কলকাতাত হিন্দু মহাবিদ্যালয় স্থাপন কৰিছিল। ইয়াৰ পিছৰ প্ৰশ্ন, বৰপেটাত বৰপেটা সত্ৰ কোনে স্থাপন কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি, মাধৱদেৱে বৰপেটাত বৰপেটা সত্ৰ স্থাপন কৰিছিল। ইয়াৰ পিছৰ প্ৰশ্ন, নাবাৰ্ডৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, মুম্বাই। মুম্বাইত নাবাৰ্ডৰ মুখ্য কাৰ্যালয় অৱস্থিত। ইয়াৰ পিছৰ প্ৰশ্ন, নামঘোষাৰ লেখক কোন আছিলে? ইয়াৰ অপশ্যনসমূহ শংকৰদেৱ, মাধৱদেৱ, দামোদৰদেৱ ওপৰৰ এটা নহয়। ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি, মাধৱদেৱে নামঘোষা লিখিছিল। ইয়াৰ পিছৰ প্ৰশ্ন, কোচ ৰাজবংশৰ প্ৰথম ৰজা কোন আছিলে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, বিশ্বসিংহ আছিলে কোচ ৰাজবংশৰ প্ৰথম ৰজা। ইয়াৰ পিছৰ প্ৰশ্ন, হোৱাট ইজ দ্য ফুল ফৰ্ম অফ NEP? NEPৰ সম্পূৰ্ণ ৰূপটো কি? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন এ, নেশ্যনেল এডুকেশ্যন পলিচি হৈছে NEPৰ ফুল ফৰ্ম। ইয়াৰ পিছৰ প্ৰশ্ন, 10 ডিচেম্বৰত কি অনুষ্ঠান উদযাপন কৰা হয়? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ, হিউমেন ৰাইটছ ডে, মানৱ অধিকাৰ দিৱস 10 ডিচেম্বৰ তাৰিখে পালন কৰা হয়। ইয়াৰ পিছৰ প্ৰশ্ন, কাক বিহগী কবি বুলি জনা গৈছিলে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, ৰঘুনাথ চৌধুৰীক বিহগী কবি বুলি জনা যায়। ইয়াৰ পিছৰ প্ৰশ্ন, পানীদিহিং পক্ষী অভয়াৰণ্য নিম্নলিখিত কোনখন জিলাত অৱস্থিত? ইয়াৰ অপশ্যনসমূহ যোৰহাট, গোলাঘাট, শিৱসাগৰ, ধেমাজি। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন চি, শিৱসাগৰত পানীদিহিং পক্ষী অভয়াৰণ্য অৱস্থিত। ইয়াৰ পিছৰ প্ৰশ্ন, কোন আহোম ৰজাৰ ৰাজত্বকালত মোগলৰ বিৰুদ্ধে নিৰ্ণায়ক জয়ৰ সৈতে শৰাইঘাটৰ যুদ্ধ সমাপ্তি ঘটিছিলে? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন চি, উদয়াদিত্য সিংহৰ দিনত। নেক্সট প্ৰশ্ন, কোনটো আহোম ৰজাৰ দিনত লতা কটা ৰণ হৈছিলে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ডি, ৰাজেশ্বৰ সিংহৰ দিনত লতা কটা ৰণ হৈছিলে। ইয়াৰ পিছৰ প্ৰশ্ন, পোংগল কোন ৰাজ্যৰ উৎসৱ? ইয়াৰ অপশ্যনসমূহ তামিলনাডু, অসম, উৰিষ্যা, কেৰেলা। ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ, তামিলনাডুৰ উৎসৱ হৈছে পোংগল। ইয়াৰ পিছৰ প্ৰশ্ন, কোন সম্প্ৰদায়ে বাসুধিমা উৎসৱ উদযাপন কৰে? ইয়াৰ অপশ্যনসমূহ দেউৰী, চাৰানীয়া কছাৰী, ৰাভা, ডিমাচা। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন ডি, ডিমাচাসকলে বাসুধিমা উৎসৱ উদযাপন কৰে। ইয়াৰ পিছৰ প্ৰশ্ন, হয়গ্ৰীৱ মাধৱ মন্দিৰ কোনে নিৰ্মাণ কৰিছিলে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, ৰঘুদেৱ নৰনাৰায়ণে হয়গ্ৰীৱ মাধৱ মন্দিৰ নিৰ্মাণ কৰিছিল। ইয়াৰ পিছৰ প্ৰশ্ন, ডক্টৰ ভূপেন হাজৰিকা সেতু বা ধলাশদিয়া দলং কোনখন নদীত অৱস্থিত? ইয়াৰ অপশ্যনসমূহ অপশ্যন এ, ব্ৰহ্মপুত্ৰ, বি লোহিত, চি নৰ্মদা, ডি কাবেৰী। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন বি, লোহিত নদীৰ ওপৰত ধলাশদিয়া দলং অৱস্থিত। ইয়াৰ পিছৰ প্ৰশ্ন, 1956 চনৰ ভাৰতৰ ৰাজ্যসমূহৰ পুনৰ্গঠন কিহৰ ওপৰত হৈছিলে? ইয়াৰ অপশ্যনসমূহ ভাষা, ধৰ্ম, এলেকা, জাতি। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন এ, ভাষাৰ ওপৰত পুনৰ্গঠন হৈছিল। ইয়াৰ পিছৰ প্ৰশ্ন, ইয়াণ্ডাভু চুক্তিখন 1826 চনত কাৰ মাজত স্বাক্ষৰিত হৈছিলে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, ইষ্ট ইণ্ডিয়া কোম্পানী আৰু বাৰ্মিজসকলৰ মাজত ইয়াণ্ডাভু চুক্তিখন স্বাক্ষৰিত হৈছিল। ইয়াৰ পিছৰ প্ৰশ্ন, কোন মোগল ৰজাই ৰাজা ৰামমোহন ৰয়ক লণ্ডনলৈ তেওঁৰ দূত হিচাপে পঠিয়াইছিল? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন চি, আকবৰ দ্বিতীয়ই। ইয়াৰ পিছৰ প্ৰশ্ন, কামৰূপৰ পাল ৰাজবংশৰ প্ৰতিষ্ঠাপক কোন আছিলে? ইয়াৰ অপশ্যনসমূহ ধৰ্মপাল, গোপাল, ব্ৰহ্মপাল, বিশ্বসিংহ। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন চি, ব্ৰহ্মপাল আছিলে কামৰূপ পাল ৰাজবংশৰ প্ৰতিষ্ঠাপক। ইয়াৰ পিছৰ প্ৰশ্ন, অসমৰ আটাইতকৈ সৰু ৰাষ্ট্ৰীয় উদ্যান কোনখন? ইয়াৰ অপশ্যনসমূহ ওৰাং, ডিব্ৰু চৈখোৱা, নামেৰি, মানস। ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ, ওৰাং ৰাষ্ট্ৰীয় উদ্যান হৈছে অসমৰ আটাইতকৈ সৰু ৰাষ্ট্ৰীয় উদ্যান। ইয়াৰ পিছৰ প্ৰশ্ন, মধ্যযুগীয় অসমৰ নিম্নলিখিত কোন বৈষ্ণৱ
সন্তই মায়াবৰ সত্ৰ প্ৰতিষ্ঠা কৰিছিল। ইয়াৰ অপশ্যনসমূহ মাধৱদেৱ, অনিৰুদ্ধদেৱ, শংকৰদেৱ এইবোৰৰ এটাও নহয়। ইয়াৰ শুদ্ধটো অপশ্যন বি, অনিৰুদ্ধদেৱে মায়াবৰ সত্ৰ প্ৰতিষ্ঠা কৰিছিল। ইয়াৰ পিছৰ প্ৰশ্ন, বেলিমা বুৰঞ্জী কিতাপখনৰ লেখক কোন? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, বিশ্বাসদেৱ বৈদ্যদ্বীপে বেলিমা বুৰঞ্জী কিতাপখন লিখিছিল। ইয়াৰ পিছৰ প্ৰশ্ন, ভাৰতত প্ৰকাশিত প্ৰথম বাতৰি কাকত কোনখন আছিলে? ইয়াৰ অপশ্যনসমূহ বেংগল গেজেট, সমাচাৰ দৰ্পণ, মুম্বাই সংবাদ, দৈনিক বাতৰি। ইয়াৰ শুদ্ধটোৰ অপশ্যন এ, বেংগল গেজেট আছিলে ভাৰতত প্ৰকাশিত প্ৰথম বাতৰি কাকত। নেক্সট প্ৰশ্ন, অসমৰ প্ৰথম মহিলা বিশ্ববিদ্যালয় অসম মহিলা বিশ্ববিদ্যালয় ক'ত অৱস্থিত? ইয়াৰ অপশ্যনসমূহ ডিব্ৰুগড়, যোৰহাট, শিলচৰ, তেজপুৰ। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন বি, যোৰহাটত অসমৰ প্ৰথম মহিলা বিশ্ববিদ্যালয় অৱস্থিত। ইয়াৰ পিছৰ প্ৰশ্ন, লক্ষ্মীনাথ বেজবৰুৱাক ৰসৰাজ উপাধি কোনে দিছিলে? ইয়াৰ অপশ্যনসমূহ অসম সাহিত্য সভা, অসম পৰিষদ, মহাত্মা গান্ধী, ভূপেন হাজৰিকা। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন এ, অসম সাহিত্য সভাই লক্ষ্মীনাথ বেজবৰুৱাক ৰসৰাজ উপাধি দিছিল। ইয়াৰ পিছৰ প্ৰশ্ন, 1930 চনত লণ্ডনত অনুষ্ঠিত প্ৰথম ৰাউণ্ড টেবল সন্মিলনত ভাৰতক প্ৰতিনিধিত্ব কৰা একমাত্ৰ অসমীয়া কোন আছিলে? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন এ, চন্দ্ৰধৰ বৰুৱা। ইয়াৰ পিছৰ প্ৰশ্ন, হুদুম পূজা অসমৰ কোনখন জিলাত উদযাপন কৰা হয়? ইয়াৰ অপশ্যনসমূহ ডিমা হাছাও, গোৱালপাৰা, ধুবুৰী, কামৰূপ। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন বি, গোৱালপাৰা জিলাত হুদুম পূজা উদযাপন কৰা হয়। ইয়াৰ পিছৰ প্ৰশ্ন, খাজুৰাহোৰ মন্দিৰবোৰ কাৰ দ্বাৰা নিৰ্মাণ কৰা হৈছিল? ইয়াৰ অপশ্যনসমূহ চান্দেলা, পল্লৱ, চালুক্য, কুতুবুদ্দিন। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন এ, চান্দেলাৰ দ্বাৰা খাজুৰাহো মন্দিৰবোৰ নিৰ্মাণ কৰা হৈছিল। নেক্সট প্ৰশ্ন, অসম ৰাইফলৰ ইতিহাস কিতাপখনৰ লেখক কোন? ইয়াৰ অপশ্যনসমূহ ৰীতা চৌধুৰী, এল ডব্লিউ শ্বেক্সপিয়েৰ, ৰজনীকান্ত বৰদলৈ, যোগেশ দত্ত। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন বি, এল ডব্লিউ শ্বেক্সপিয়েৰ হৈছে অসম ৰাইফলছৰ ইতিহাস কিতাপখনৰ লেখক। নেক্সট প্ৰশ্ন, পৰৱৰ্তী কোন বছৰত মহাত্মা গান্ধী অসমলৈ অহা নাছিল? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন চি, 1934 চনত মহাত্মা গান্ধী অসমলৈ অহা নাছিল। ইয়াৰ পিছৰ প্ৰশ্ন, ভাৰতৰ প্ৰতীকৰ তলত খোদিত ভাৰতৰ ৰাষ্ট্ৰীয় মূলমন্ত্ৰ সত্যমেও জয়তেৰ পৰা লোৱা হৈছে, ক'ৰ পৰা লোৱা হৈছে? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন ডি, মুণ্ডক উপনিষদৰ পৰা লোৱা হৈছে। ইয়াৰ পিছৰ প্ৰশ্ন, কামৰূপ ৰাজ্যৰ ভাস্কৰ বৰ্মনৰ সমসাময়িক ৰজা কোন আছিলে? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন এ, হৰ্ষবৰ্ধন আছিলে কামৰূপ ৰাজ্য ভাস্কৰ বৰ্মনৰ সমসাময়িক ৰজা। নেক্সট কুৱেশ্যন, নিম্নলিখিত কোনখন জিলাত অসমৰ মুখ্যমন্ত্ৰীয়ে শেহতীয়াকৈ সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱা সাহিত্য মুনিষী উপবন নামৰ এটা জৈৱ বৈচিত্ৰ উদ্যান উদ্বোধন কৰিছে? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন বি, মৰিগাঁও। সেই সময়ৰ এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন আছিল, এতিয়া বিশেষকৈ ইমান ইম্পৰ্টেণ্ট নহয়। নেক্সট কুৱেশ্যন, দুৰ্যোগ ব্যৱস্থাপনা আইন তৈয়াৰ কৰা হৈছিল কিমান চনত? ইয়াৰ শুদ্ধ উত্তৰ 2005 চনত দুৰ্যোগ ব্যৱস্থাপনা আইন তৈয়াৰ কৰা হৈছিল। নেক্সট কুৱেশ্যন, খালছা পন্থা কোনে সৃষ্টি কৰিছিলে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, গুৰু গোবিন্দ সিঙে খালছা পন্থা সৃষ্টি কৰিছিল। নেক্সট কুৱেশ্যন, শেহতীয়াকৈ কোনটো সামৰিক উপগ্ৰহ ইৰাণৰ দ্বাৰা উৎক্ষেপণত সফল হৈছে? এইটো 2020 চনত কাৰেণ্ট এফেয়াৰ হিচাপে আছিলে। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন এ, নোৰ 1। ফ্ৰেণ্ডছসকল, আজি ভিডিঅ'টোত ইমানেই আছিলে। ভিডিঅ'টো চাই যদি ভাল লাগিলে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব, আৰু যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰখা নাই প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব, এনেকুৱা ধৰণৰ প্ৰশ্ন উত্তৰসমূহ সদায় পাই থাকিবলৈ। ধন্যবাদ।